নমস্কাৰ, এয়া কেকেছ ব্লগ ছাপোৰ্টগ্ৰাম। তৃতীয় শ্ৰেণীৰ ইংৰাজী লেচন 9 মহাত্মা গান্ধী পাঠটো ইয়াৰ আগৰ ভিডিঅ'ত মই আলোচনা কৰিছিলোঁ। কোনোবাই যদি চোৱা নাই চাব পাৰিব। এতিয়া প্ৰশ্ন উত্তৰ আলোচনা কৰিম। তো আৰম্ভ কৰিছোঁ। প্ৰথমে দিয়া আছে অসমীয়ালৈ অনুবাদ কৰা। বেৰিষ্টাৰ মানে হ'ল উকিল। নন কোঅপাৰেশ্যন অসহযোগ আন্দোলন। আৰ্মি সৈন্য। পেট্ৰিয়ট দেশপ্ৰেমিক। ইণ্ডিপেণ্ডেণ্ট স্বাধীনতা। ৱেপন অস্ত্ৰ। ট্ৰুথফুল সত্যবাদী। মুভমেণ্ট আন্দোলন। ইউনিটি একতা। তাৰপিছত 2 নম্বৰত দিয়া আছে খালী ঠাই পূৰণ কৰা। পেট্ৰিয়টছ wanted to make India free from British rule. Gandhi's movement was peaceful. There were no army, no weapons. It was a movement of non-cooperation with the British. 3 নম্বৰত দিয়া আছে why people called M.K. Gandhi as Mahatma. মানুহে M.K. গান্ধীক কিয় মহাত্মা বুলিছিল? Write 3 sentences. 3টা বাক্য লিখা। উত্তৰ হ'ব people called M.K. Gandhi as Mahatma because he was very honest and truthful. He lived a very simple life. He worked for the people. তাৰ পিছৰ প্ৰশ্ন 4 নম্বৰ complete the following paragraphs using the word British, independence, patriots, country, people. ইয়াৰে ক'ত কি বহিব মই কৈ আছোঁ। India was then under the British rule. Many countries প্ৰথমে হ'ব India was then under the British rule. তাৰপিছত many country were fighting against the British. They wanted to make India independent. They worked for the people. They were patriots. এটি হ'ল 4 নম্বৰৰ উত্তৰ। প্ৰথম খালী ঠাইত ব্ৰিটিছ, তাৰপিছত কাণ্ট্ৰি, তাৰপিছত ইণ্ডিপেণ্ডেণ্ট, তাৰপিছত পিপল, তাৰপিছত পেট্ৰিয়টছ। এইবাৰ যাম 5 নম্বৰলৈ। 5 নম্বৰ দিছে হোৱাই ৱাজ গান্ধী ছেট অন আগষ্ট 15, 1947. 15 আগষ্ট 1947 চনত গান্ধীয়ে কিয় দুখিত হৈছিল বা দুখ পাইছিল মনতে। ইয়াৰে উত্তৰ হ'ল গান্ধী ৱাজ ছেট অন আগষ্ট 15, 1947 বিকজ কাৰণ ইণ্ডিয়া ৱাজ ডিভাইডেড ইনটু 2 কাণ্ট্ৰিজ. ভাৰত দুখন দেশত ভাগ হৈছিল। গান্ধী ৱাজ ছেট অন আগষ্ট 15, 1947 বিকজ ইণ্ডিয়া ৱাজ ডিভাইডেড ইনটু 2 কাণ্ট্ৰিজ. তাৰপিছত 6 নম্বৰ প্ৰশ্ন আছে হোৱাই ডিড অল ইণ্ডিয়ানছ বিকাম ছেট অন জানুৱাৰী 30, 1948. 1948 চনৰ 30 জানুৱাৰীত গোটেই ভাৰতীয়সকলে কিয় দুখ পাইছিল? উত্তৰ হ'ল মহাত্মা গান্ধী ৱাজ কিল্ড অন জানুৱাৰী 30, 1948. 1948 চনৰ 30 জানুৱাৰীত মহাত্মা গান্ধীক হত্যা কৰা হৈছিল। চ' অল ইণ্ডিয়ান বিকাম ছেট অন হিজ ডেথ. সেয়ে সকলো ভাৰতীয়ই তেওঁৰ মৃত্যুত দুখ পাইছিল। মহাত্মা গান্ধী ৱাজ কিল্ড অন জানুৱাৰী 30, 1948. চ' অল ইণ্ডিয়ানছ বিকেম ছেট এট হিজ ডেথ. তাৰপিছৰ প্ৰশ্ন হ'ল খালী ঠাই পূৰণ কৰা। মহাত্মা গান্ধী ৱৰ্ক ফৰ দ্য ইণ্ডিয়ানছ ফৰেইনাৰ্ছ. ইয়াৰ উত্তৰ হ'ল ইণ্ডিয়ানছ। মহাত্মা গান্ধী লিভড এ দেশ লাইফ প্ৰাইভেট চিম্পল. উত্তৰ চিম্পল। মহাত্মা ৱাজ এ দেশ অৱ দ্য পুৱাৰ. খালী ঠাইত হ'ব ফ্ৰেণ্ড। মহাত্মা গান্ধী আছিল দুখীয়াৰ বন্ধু। ইয়াতে দুটা অপশ্যন দিছে এনিমি আৰু ফ্ৰেণ্ড। এনিমি মানে শত্ৰু, ফ্ৰেণ্ড মানে বন্ধু। ইয়াতে উত্তৰটো হ'ব ফ্ৰেণ্ড। 8 নম্বৰত দিছে ৰাইমিং ৱাৰ্ড। তো ৰাইমিং ৱাৰ্ডবিলাক মই কৈ দিছোঁ। মেট ছেট নাইবা বেট, ট্ৰুথফুল ফেইথফুল নাইবা বিউটিফুল নাইবা পিচফুল, ডুৱাৰ পুৱাৰ, ছেট বেট নাইবা মেট, পুৱাৰ ডুৱাৰ ফেইথফুল ট্ৰুথফুল নাইবা বিউটিফুল নাইবা পিচফুল, টাৱাৰ আৱাৰ আৰু বেট ছেট নাইবা মেট আৰু বিউটিফুল ট্ৰুথফুল নাইবা ফেইথফুল নাইবা পিচফুল। একেটা বস্তুৱেই 2-3 বাৰ ওলট পালট কৰি দিছে। 9 নম্বৰ দিছে খালী ঠাই পূৰণ কৰিবলৈ। ৰাইট 8 চেণ্টেন্স এবাউট মহাত্মা গান্ধী. মহাত্মা গান্ধীৰ বিষয়ে 8 শাৰী বাক্য লিখা। মোটামুটি কৰিয়ে দিয়া আছে, কেৱল খালী ঠাইবিলাক বহুৱালে হ'ল। মহাত্মা গান্ধী ৱাজ বৰ্ণ অন অক্টোবৰ 2, 1869. মহাত্মা গান্ধীৰ জন্ম হৈছিল 2 অক্টোবৰ 1869 চনত। হিজ একচুৱেল নেম ৱাজ, তেওঁৰ প্ৰকৃত নাম হ'ল মোহনদাস কৰমচাঁদ গান্ধী। 3 নম্বৰটোত দিছে হি ৱাজ তেওঁ আছিল এজন বেৰিষ্টাৰ অৰ্থাৎ উকিল আছিল। 4 নম্বৰত দিছে গান্ধী লিড এ মুভমেণ্ট এগেইনষ্ট দ্য, উত্তৰ হ'ব ব্ৰিটিছ। 5 নম্বৰত হি ৱৰ্ক ফৰ দ্য, তেওঁ কাম কৰিছিল কাৰ বাবে? দুখীয়াৰ বাবে, পুৱাৰ। খালী ঠাইত হ'ব পুৱাৰ।
5 নম্বৰৰ খালী ঠাইত পুৱৰ হ'ব। 6 নম্বৰত দিছে হি ৱান্টেড ইউনিটি অফ অল দ্য ইণ্ডিয়ানছ। তাৰ পিছৰটো 7 নম্বৰ গান্ধী ৱাজ দেশ এণ্ড দেশ। দুটা খালী ঠাই আছে। প্ৰথম খালী ঠাইত হ'ব গান্ধী ৱাজ অনেষ্ট এণ্ড, তাৰপিছৰ খালী ঠাইত ট্ৰুথফুল। গান্ধী ৱাজ অনেষ্ট এণ্ড ট্ৰুথফুল। আৰু শেষত দিছে হি ৱাজ কিল্ড অন, এইটোৰ উত্তৰ হ'ল হি ৱাজ কিল্ড অন জানুৱাৰী 30, 1948। তো ভিডিঅ'টো এইখিনিয়েই। পৰৱৰ্তী আকৌ বেলেগ ভিডিঅ'ত লগ পাম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। কিবা নুবুজা থাকিলে কমেণ্ট কৰি জনাব। আজিলৈ এৰিছোঁ, নমস্কাৰ।